নমস্কাৰ, আবেলিৰ বাতৰিলৈ স্বাগতম জনাইছো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় যে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্প আৰু তেওঁৰ পত্নী মেলানিয়া ট্ৰাম্পে অহা 24 ফেব্ৰুৱাৰীত ভাৰত ভ্ৰমণলৈ আহিবলৈ লোৱাত তেওঁ নথৈ আনন্দিত হৈছে। টুইটযোগে মোদীয়ে কয় যে ভাৰতে সন্মানীয় অতিথি দুগৰাকীক স্মৰণীয় আদৰণি জনাব। এই বিশেষ ভ্ৰমণে ভাৰত আমেৰিকা মৈত্ৰীক অধিক গাঢ় কৰিব বুলিও তেওঁ কয়। উভয় দেশে বিভিন্ন বিষয়ত ব্যাপক সহযোগিতাৰে এই মৈত্ৰীক নিকপকপীয়া কৰিছে বুলি মন্তব্য কৰি কয় যে এই সম্পৰ্কই দেশ দুখনৰ নাগৰিকসকলকে নহয় সমগ্ৰ বিশ্বৰ কল্যাণ সাধন কৰিব। সংসদৰ বাজেট অধিৱেশনৰ প্ৰথমটো অংশৰ সামৰণি পৰাত লোকসভা আৰু ৰাজ্যসভা 2 মাৰ্চলৈকে কালি স্থগিত ৰখা হয়। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কেন্দ্ৰীয় বাজেটৰ ওপৰত উভয় সদনত হোৱা আলোচনাৰ কালি মুখনি মাৰে। বিত্তমন্ত্ৰীয়ে দৃঢ়তাৰে কয় যে চৰকাৰে বিত্তীয় অনুশাসন বৰ্তাই ৰাখিবলৈ সক্ষম হৈছে আৰু দেশৰ মুঠ ঘৰুৱা উৎপাদন 2014-15ৰ $2 ট্ৰিলিয়নৰ পৰা 2019-20 বৰ্ষত $2.9 ট্ৰিলিয়নলৈ বৃদ্ধি পাইছে। জি এছ টি সংগ্ৰহৰ পৰিমাণো ক্ৰমাগতভাৱে বৃদ্ধি পাই বিগত 6 মাহত 1,00,000 কোটি টকাৰ সীমা চেৰাইছে বুলিও সীতাৰমণে কয়। কোভিড 2019 নামৰ মহামাৰী সংক্ৰমণৰ ফলত চীনত এতিয়ালৈকে 1,110 গৰাকী লোকৰ মৃত্যু হৈছে। এই কৰোণা ভাইৰাছত বেয়াকৈ আক্ৰান্ত হোৱা হুবেই প্ৰদেশত নতুনকৈ 94 গৰাকী লোকৰ মৃত্যু ঘটিছে। নতুনকৈ উদ্ভৱ হোৱা এই ৰোগক বিশ্ব স্বাস্থ্য সংস্থাই কোভিড 2019 নাম দিছে। প্ৰদেশখনত নতুনকৈ 1,638 জন লোক এই ৰোগত আক্ৰান্ত হৈছে। আনহাতে চীনত এই ৰোগত নিশ্চিতভাৱে আক্ৰান্ত হোৱা লোকৰ সংখ্যা 44,200 হৈছেগৈ বুলি চৰকাৰীভাৱে প্ৰকাশ কৰা হৈছে। আজি দিল্লীত অনুষ্ঠিত আম আদমি পাৰ্টীৰ নৱনিৰ্বাচিত বিধায়কসকলে দলৰ আহ্বায়ক অৰবিন্দ কেজৰিৱালক বিধায়িনী দলৰ নেতা হিচাপে সৰ্বসন্মতিক্ৰমে নিৰ্বাচিত কৰে। কেজৰিৱালে আজি পুৱা তেওঁৰ নতুন দিল্লীৰ চৰকাৰী বাসভৱনত বিধায়কসকলক সাক্ষাৎ কৰাৰ পাছত তেওঁক বিধায়িনী দলৰ নেতা নিৰ্বাচিত কৰা হয়। ইয়াৰ পূৰ্বে কেজৰিৱালে ৰাজনিবাসত উপ ৰাজ্যপাল অনিল বাইজালকো সাক্ষাৎ কৰে। আপৰ নেতা মনীষ সিসোদিয়াই বিয়লি সাংবাদিকৰ আগত কয় যে অহা 16 ফেব্ৰুৱাৰীত ৰামলীলা ময়দানত কেজৰিৱালে মুখ্যমন্ত্ৰীৰূপে তৃতীয়টো কাৰ্যকালৰ বাবে শপত গ্ৰহণ কৰিব। উল্লেখ্য যে সদ্য অনুষ্ঠিত 70-জনীয়া দিল্লী বিধানসভা নিৰ্বাচনত আম আদমি পাৰ্টীয়ে 62খন আসন লাভ কৰে। তথ্য আৰু অনাতাঁৰ মন্ত্ৰালয়ে বৰ্তমান সমগ্ৰ দেশতে এক ভাৰত শ্ৰেষ্ঠ ভাৰত অভিযান চলাই আছে। অহা 28 ফেব্ৰুৱাৰীলৈকে চলিব লগা এই অভিযানৰ অন্তৰ্গত দেশৰ সকলো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ মাজত গভীৰ সামঞ্জস্য স্থাপন কৰি ৰাষ্ট্ৰীয় একতাৰ ভাৱধাৰাত জোৰ দিয়া হৈছে। অভিযানৰ সময়ছোৱাত 37খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ সংস্কৃতি, খাদ্য সম্ভাৰ, শিল্প আৰু পৰম্পৰাসমূহৰ ওপৰত আলোকপাত কৰা হৈছে যাতে জনসাধাৰণে দেশৰ বিভিন্নতাৰ মাজত থকা একতাক হৃদয়ংগম কৰিব পাৰে। আজিৰ খণ্ডটোত বিকানেৰৰ খাদ্য সম্ভাৰৰ ওপৰত আলোকপাত কৰা হৈছে। স্মৰণযোগ্য যে বিকানেৰৰ খাদ্য সম্ভাৰে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সুকীয়া স্থান লাভ কৰিবলৈ সক্ষম হৈছে। ইয়াৰ কি যো ভুজিয়া কি কোৱালিটি হে, এক তো সাফ সুথৰা হোতা হে, কিছু ভি প্ৰকাৰ কি কোই ইছমে মিলাৱট কা না কাম নহি হে, ৰসগুল্লে তো ইয়াৰ কে বঢ়িয়া হে। स्वाद के मामले में बीकानेर एक अलग अपनी पहचान रखता है, क्योंकि ये खाने पीने वालों का शहर है, बहुत शौकीन लोग रहते हैं, इसलिए बीकानेर भुजिया, पापड़, नमकीन और ख़ास तौर से रसगुल्ला के लिए पहचाना जाता है। अपने आप में जग जाहिर है, विश्व स्तर पर जिसकी प्रसिद्धि है। यहाँ बनने वाले जो नमकीन है जिसमें भुजिया विशेष तौर से अपना स्थान रखता है, भुजियों का स्वाद इतना स्वादिष्ट होता है कि यह खाने वाला व्यक्ति जो है अपने आप को सुखद एहसास करता है। और हम यह इस क्षेत्र की मान्यता रही है कि बीकानेर के जो नमकीन है, ये जो भुजिया है, इस भुजिया के लिए बनाने के प्रयास भी बीकानेर के बाहर क्षेत्रों में किए गए, लेकिन बीकानेर के कारीगर, बीकानेर के पानी के और बीकानेर के वातावरण के आधार पर भुजियों का जो स्वादिष्ट जो व्यंजन जो है वो हर आने वाले व्यक्ति के लिए, हर खाने वाले व्यक्ति के चेहरे पर रौनक लाता है, रंगत लाता है। আজিৰে পৰা অহা 14 মাৰ্চলৈকে ৰাজ্যৰ 772টা কেন্দ্ৰ আৰু 20টা স্থানত পুৱা 9 বজাৰ পৰা অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ চূড়ান্ত পৰীক্ষাসমূহ অনুষ্ঠিত হৈছে। উচ্চতৰ মাধ্যমিকৰ এই চূড়ান্ত পৰীক্ষাত এইবাৰ কলা শাখাত 1,75,175 গৰাকী, বিজ্ঞান শাখাত 40,588 গৰাকী আৰু বাণিজ্য শাখাত 18,178 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে। তদুপৰি বৃত্তিমূলক শাখাত 868গৰাকী পৰীক্ষাৰ্থীকে ধৰি এই পৰীক্ষাত মুঠ 2,34,809
9 গৰাকী পৰীক্ষাৰ্থী আছে বুলি শিক্ষা সংসদে প্ৰকাশ কৰিছে। ইফালে পৰীক্ষাৰ সময়ছোৱাত যাতে শিক্ষাৰ্থীসকলে অসৎ উপায় অৱলম্বন কৰিব নোৱাৰে তাৰ বাবে সকলো কেন্দ্ৰতে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। ৰাজ্যৰ বিভিন্ন ছাত্ৰ সংগঠনে পৰীক্ষাৰ্থীসকলক শুভেচ্ছা জ্ঞাপন কৰিছে। মহিলা ক্ৰিকেটত আজি মেলবৰ্ণত অনুষ্ঠিত টি20 শৃংখলাৰ চূড়ান্ত খেলখনত অষ্ট্ৰেলিয়াই ভাৰতক 11 ৰাণত পৰাজিত কৰিছে। 156 ৰাণৰ লক্ষ্য লৈ ভাৰতে নিৰ্ধাৰিত 20 অভাৰত 144 ৰাণ কৰোতে আটাইকেইটা উইকেটৰ পতন ঘটে। ভাৰতীয় মহিলা দলৰ হৈ স্মৃতি মান্ধানাই 66 ৰাণৰ বৰঙণি আগবঢ়ায়। ইয়াৰ পূৰ্বে অষ্ট্ৰেলিয়াই টছত জিকি প্ৰথমে বেটিং কৰি 6 উইকেটত 155 ৰাণ সংগ্ৰহ কৰে। দীপ্তি শৰ্মা আৰু ৰাজেশ্বৰী গাইকোৱাৰে 2টাকৈ আৰু ৰাধা যাদৱ আৰু অৰুন্ধতী ৰেড্ডীয়ে 1টাকৈ উইকেট দখল কৰে। আবেলিৰ বাতৰি ইমানেই। পৰৱৰ্তী বাতৰি সন্ধিয়া 6:30 বজাত প্ৰচাৰ কৰা হ'ব। নমস্কাৰ।